নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম মাষ্টাৰ জব ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আপোনালোকে দেখা পাইছে নতুন জব খালী হৈছে। আপোনালোকে বৰ্তমান যদি গম পোৱা নাই নটিফিকেশ্যনবোৰ কেনেদৰে পায় গম পোৱা নাই, তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰি যাওক। লগতে আপোনালোকে গুগলত গৈ পেলাই assammasterjob.com লিখিলেও আপোনালোকে সকলোখিনি তথ্য পাই থাকিব। আসাম মাষ্টাৰ জবত এবাৰ ভিজিট কৰিব, তাত সকলোবোৰ তথ্য আপোনালোকে গম পাই থাকিব, কেনেধৰণে আপোনালোকে এপ্লাই কৰিব লাগিব, কি কি পদ ওলাইছে, এইবোৰ কুইক নটিফিকেশ্যন আপোনালোকে পাই থাকিব। সেইবাবে www.assammasterjob.com গৈ পেলাই গুগলত চাৰ্চ কৰি পেলাই যিটো ৱেবছাইট পাব ফাৰ্ষ্টতে, সেইটো ৱেবছাইটলৈ ভিজিট কৰিব। লগতে ইয়াত দেখা পাইছে, ইয়াত কৈছে যে IBPSৰ নতুন পদ খালী হৈছে বুলি কৈছে, আৰু ইয়াত কেইটা পদ খালী হৈছে সেই বিষয়ে ধুনীয়াকৈ কৈ দিছে। আপোনালোকে দেখা পাইছে 4135টা পদ খালী হৈছে বৰ্তমান। 4135টা পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব যদি আপোনালোকে ইলিজিবল হয়। সকলোখিনি তথ্য গম পাই থাকিবৰ বাবে চেনেলটো সম্পূৰ্ণ ভিজিট কৰক, ভিডিঅ'টো সম্পূৰ্ণ চাওক, স্কিপ নকৰিব। ক'ত ক'ত কেনেধৰণে এপ্লাই কৰিব লাগিব, কি কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, এজ কোৱালিফিকেশ্যন কিমান লাগিব, আপোনালোকৰ সকলোবোৰ তথ্য ইয়াত জনাম। আহক ভিডিঅ'টো আলোচনা কৰোঁ, সম্পূৰ্ণ ভিডিঅ'টো চাই যাওক। ইয়াত আপোনালোকে দেখা পাইছে নেম অফ দ্য পষ্টত ইয়াত লিখা আছে যে প্ৰবেশনাৰী অফিচাৰ মেনেজমেণ্ট ট্ৰেইনিৰ পষ্ট ওলাইছে বুলি কৈছে। 4135টা পদ খালী হৈছে বুলি ইয়াত কৈছে। ইয়াত দেখা পাইছে বেংক অফ বৰোদাত কোনো পদ ওলোৱা নাই, বেংক অফ ইণ্ডিয়াত 588টা পদ ওলাইছে বুলি কৈছে। লগতে আপোনালোকে বেংক অফ মহাৰাষ্ট্ৰত 400টা পদ খালী আছে বুলি কৈছে, কানাড়া বেংকত 650টা পদ খালী হৈছে বুলি কৈছে, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত 620টা পদ খালী হৈছে বুলি কৈছে। তাৰ উপৰি আপোনালোকে তলত চাই যাওক, মই কৈ গৈছোঁ। ই দেখা পাইছে আপোনালোকে ইণ্ডিয়ান বেংকত NR বুলি কৈছে, অৰ্থাৎ তাৰপিছত আপোনালোকৰ ইণ্ডিয়ান অবজাৰ্ভ বেংকত 98টা পদ খালী হৈছে, পঞ্জাৱ বেংকত নাই, তাৰপিছত পাঞ্জাৱ এণ্ড সিংহ বেংকত 427টা পদ খালী হৈছে বুলি কৈছে, ইউকো বেংকত 440টা পদ খালী হৈছে বুলি কৈছে, আৰু ইউনিয়ন বেংক অফ ইণ্ডিয়াত 912টা পদ খালী হৈছে বুলি বৰ্তমান কৈ আছে। আপোনালোকে দেখা পাইছে এইসমূহ পদ ওলাইছে। ইয়াত ইলিজিবিলিটি ক্ৰাইটেৰিয়া যিসমূহ লাগিব সেইসমূহৰ বিষয়ে ধুনীয়াকৈ দি দিছে। আপোনালোকে দেখা পাইছে আপোনালোকৰ যিটো এজ লিমিট সেইটো 20-30 ইয়াৰ্চলৈকে আপোনালোকে ইয়াত এপ্লাইসমূহ কৰিব পাৰিব বুলি কৈছে। লগতে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখা পাইছে, ডিগ্ৰী গ্ৰেজুৱেট ডিচিপ্লিন ফ্ৰম ইউনিভাৰ্চিটি ৰিকগনাইজ বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, এনি ইকুইভেলেণ্ট কোৱালিফিকেশ্যন ৰিকগনাইজ এজ ছাচ এজ চেণ্ট্ৰেল গভৰ্ণমেণ্ট, দ্য কেণ্ডিডেট মাষ্ট প্ৰচেছ দ্য ভেলিড মাৰ্কশ্বীট ডিগ্ৰী চাৰ্টিফিকেট ডেট হি অৰ চি ইজ এ গ্ৰেজুৱেট অন দ্য ডে অফ চি ৰেজিষ্টাৰ্ড দ্য ইণ্ডিকেট অফ পাৰ্চেণ্টেজ মাৰ্কছ অবটেইন দ্য গ্ৰেজুৱেশ্যন হোৱাইল ৰেজিষ্টাৰিং অনলাইন। আপোনালোকে যেতিয়া ৰেজিষ্টাৰ অনলাইন ৰেজিষ্টাৰ কৰিব তেতিয়ালৈকে আপোনালোকৰ ডিগ্ৰী বা চাৰ্টিফিকেটৰ মাৰ্কশ্বীটসমূহ জমা দিব লাগিব, যিহেতু আপোনালোকে গ্ৰেজুৱেশ্যন হ'লে ইয়াত এপ্লাইসমূহ কৰিব পাৰিব বুলি কৈছে। লগতে আপোনালোকৰ যিটো এপ্লিকেশ্যন ফিজ আপোনালোকে ইয়াত দেখা পাইছে, এপ্লিকেশ্যন ফিজটো SC ST আৰু PWD কেণ্ডিডেটসকলৰ বাবে 175 rupees হয়, অকল 175 দিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু যিসকল আদাৰ্ছ OBC কেণ্ডিডেট আছে বা জেনেৰেলৰ যিসকল কেণ্ডিডেট আছে তেওঁলোকে 850 টকাকৈ দিব লাগিব বুলি কৈছে এই পদকেইটাত এপ্লাই কৰিবৰ বাবে। এপ্লাই কৰা যিটো মোড হ'ব সেইটো অনলাইনত আপোনালোকে এপ্লাই কৰিব লাগিব বুলি কৈছে। অনলাইনত আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ যদি ডেবিট কাৰ্ড, ৰুপে, ভিজা, মাষ্টাৰ কাৰ্ড, মেষ্ট্ৰিঅ, ক্ৰেডিট কাৰ্ড, ইণ্টাৰনেট বেংকিং কিবা আছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাইসমূহ কৰিব পাৰিব আৰু বা অনলাইন পে'মেণ্টটো কৰিব পাৰিব বুলি কৈছে। কেনেধৰণে এপ্লাই কৰিব মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তালৈ গৈ পেলাই এবাৰ এডভাৰটাইজমেণ্ট ডিটেইলছটো নিজে পঢ়ি ল'ব। তাৰোপৰি অনলাইন এপ্লিকেশ্যনত ক্লিক কৰিব, অনলাইন এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছৰ পৰ্যায়টোত আপোনালোকে নেক্সট ক্লিক কৰিলে পাৰ্চনেল আৰু যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন বা এজ লিমিট আপোনালোকক বিচৰা হৈছে সকলোখিনি ইয়াত আপলোড কৰিব লাগিব। কৰাৰ পিছত আপোনালোকে পে'মেণ্ট কৰিব লাগিব। অনলাইন মোডত পে'মেণ্ট কৰাৰ পিছত পে'মেণ্টৰ যিটো কপি হয় সেই কপিটো আপোনালোকে ডাউনলোড কৰি ল'ব আৰু লগতে লাষ্টত আপোনালোকে এবাৰ প্ৰিভিউ কৰি কমপ্লিটত ক্লিক কৰি দিব। তেতিয়া আপোনালোকৰ যিখন এপ্লিকেশ্যন হয় এপ্লিকেশ্যনখন ছাবমিট হৈ যাব। আৰু ইয়াত যিখিনি ইম্পৰ্টেঞ্চ ডেট দিয়া আছে সেইখিনি আপোনালোকে ইয়াত দেখা পাইছে। ইয়াত যিটো ষ্টাৰ্টিং অনলাইন হ'ব সেইটো 20-10ৰ পৰা হ'ব, 20 অক্টোবৰৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হ'ব, 10 নৱেম্বৰ তাৰিখলৈকে আপোনালোকে ইয়াত এপ্লাইসমূহ কৰি থাকিব পাৰিব বুলি কৈছে। আৰু বাকীখিনি ইয়াত ডাউনলোড কেতিয়া কেতিয়া কৰিব, এক্সাম কেতিয়া কেতিয়া হ'ব, সকলোখিনি ডিটেইলছ দিয়া আছে। এডভাৰটাইজমেণ্ট ডিটেইলছটো মই ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব। ইম্পৰ্টেঞ্চ ডেটত আপোনালোকৰ ইয়াত বেলেগ একো নাই, ইয়াত অকল এডভাৰটাইজমেণ্ট ডিটেইলছটো আছে, মই যিখিনি আপোনালোকৰ ডেছক্ৰিপশ্যনতে সকলোবোৰ লিংক পাই যাব। লগতে ইয়াত দেখা পাইছে আপোনালোকৰ যিটো প্ৰিলিমিনাৰী এক্সাম হ'ব সেই এক্সামটোত ইংলিছত 30 মাৰ্কছ থাকিব, কোৱান্টিটি এপ্টিটিউডৰ 35 মাৰ্কছ, ৰিজনিং এবিলিটি 35 মাৰ্কছ, লগতে 100 মাৰ্কছৰ আপোনালোকৰ এক্সাম হ'ব বুলি কৈছে। ইয়াত সময় দি দিছে, আপোনালোকে দেখা পাইছে সময়খিনি এনেধৰণে হ'ব, 20 মিনিটকৈ থাকিব আৰু যিটো টোটেল থাকিব আপোনালোকৰ 1 ঘণ্টা সময়, 60 মিনিট সময় থাকিব বুলি কৈছে। মেইন এক্সামটোত আপোনালোকে দেখা পাইছে ইয়াত ইয়াত দিছে 45টা কুৱেশ্যন আহিব ৰিজনিং আৰু কম্পিউটাৰ এপ্টিটিউডৰ, তাৰপিছত জেনেৰেল ইকনমি বেংকিং এৱাৰনেছৰ 40টা কুৱেশ্যন আহিব, 40 মাৰ্কছ থাকিব বুলি কৈছে।
তারপর যদি ইংলিশ ল্যাঙ্গুয়েজ হয় সেইটোর 40 মার্কসৰ আপোনাক কুৱেশ্যন আহিব বুলি কৈছে। ডাটা এনালাইটিক্স আৰু ইণ্টাৰ প্ৰি টেষ্টৰ 60 মার্কসৰ কুৱেশ্যন আহিব বুলি কৈছে। টোটেল আপোনালোকৰ 200 মার্কসৰ কুৱেশ্যন হ'ব বুলি কৈছে আৰু 180 মিনিট অৰ্থাৎ আপোনালোকৰ 3 ঘণ্টা সময় দিয়া হ'ব বুলি কৈছে। 200 মার্কস থাকিব বুলি কৈছে। ইংলিছ লেংগুৱেজৰ যিটো লেটাৰ ৰাইটিং আৰু এছেটো 25 মার্কস থাকিব বুলি কৈছে। দুটা কুৱেশ্যন আহিব লেটাৰ ৰাইটিং আৰু এছেৰ ওপৰত আৰু 30 মিনিট সময় আপোনালোকৰ এক্সট্ৰাকৈ দিয়া হ'ব বুলি কৈছে। এনেধৰণে আপোনালোকে যিখিনি দৰকাৰী নটিফিকেশ্যন সকলোখিনি মই কৈ দিছোঁ। তথাপিও আপোনালোকে এডভাৰ্টাইজমেণ্ট ডিটেইলছটো ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকলৰ লগত, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। ধন্যবাদ।